যি চাৰিজনৰ ডেফিনেটলি প্ৰত্যক্ষ সম্পৰ্ক থাকিব, আমি জাষ্ট আধা ঘণ্টা আগত ৰিজাল্ট পাইছোঁ, এতিয়া কনফাৰ্ম হোৱাৰ লগে লগে তেওঁলোকৰ কণ্টেক্ট ট্ৰেচিং আৰম্ভ হ'ব। কিন্তু এইটো নিশ্চিত থাকক, কাৰণ তেওঁলোকতো কোৱাৰেণ্টাইনত নাছিলে। এটলিষ্ট জাগীৰোডৰ পেচেণ্টখিনিৰ কথা আমাৰ মন্ত্ৰী ডাঙৰীয়াই জানেই, ধুনীয়াকৈ ঘূৰি আছিলে, দুজন মানে গুৱাহাটীত ইয়াৰ ভিতৰতে ব্ৰইলাৰ বিক্ৰী কৰিব আহিছিলে, গতিকে এওঁলোকতো ঘূৰি আছিলে।